sorry, as DJ. আজি হুইছৰ গ্ৰন আমি এতিয়া চাই আছো আপুনি এতে খালি চকুৰে নাচাব এক্সে এখন লৈ ল'ব কুলাটো কুলাটো চকু বেয়া হ'ব সূৰ্য পোহৰ যিটো পৰি আছে অলপ অলপমান আন্ধাৰ ৰঙৰ নিচিনা হৈ আছে মোৰ সবফালে আপোনালোকে হয়তো দেখা পাইছে আৰু আমি ইয়াতে এটা পাব্লিক মানে এটা মানে কি ক'ম আমি এটা যোগাৰ কৰিছোঁ স্পেচিয়েল যোগাৰ এখন চাওক এক্সৰে লৈছোঁ এক্সৰে লৈ পেলাই আমি চাবলৈ চেষ্টা কৰিছোঁ সূৰ্যগ্ৰহণটো যিহেতু সূৰ্য খালি চকুৰে আমি চাব নালাগে আৰু খালি চকুৰে আমাৰ দেখা পোৱাও নাযায় সেইটো কাৰণে আমি স্পেচিয়েলি কেনেকৈ চাইছোঁ সেইটো আপোনালোকক দেখুৱাম ইয়াৰ পৰা দেখা পাই আছোঁ ধুনীয়াকৈ মই সূৰ্য মানে 80% বেছি ঢাকে খাই গ'ল এতিয়া মানে কাঁচি জন্তুৰ নিচিনা হৈ পেলাই অলপমানকৈ ওলাই আছে সূৰ্যটো এনেকৈ যদি আপোনালোকে লয় সূৰ্যগ্ৰহণ যদি লাগে চাবলৈ যদি বিচাৰে এতিয়া চাব পাৰে আপোনালোকে এক্সৰে থ্ৰুদি ঢৌ চাবি নেকি ঢৌ আছে আমাৰ লগত কি চাব এতিয়া একদম কোলা টুকুৰাই দি চাবি কিন্তু কোলা টুকুৰাই দি দেখা পাইছানে কিমান আছেগৈ বাকী আৰু এতিয়া আটাইতকৈ ডাঙৰ কথাটো যে এতিয়া 80% মান অলৰেডি শেষ হৈ গৈছে আৰু যদি কমপ্লিটলি যদি সূৰ্যটো নাইকিয়া হৈ যায় ন তেতিয়া বহুত ভাল লাগিব মানে দিনৰ 12 বজাত 12:30 বজাত আমাৰ সূৰ্য নাইকিয়া হৈ যাব আমাৰ মাজৰ পৰা সেইটো একদম চাবলগীয়া হ'ব অত্যন্ত কাৰণ আজিৰ পৰা বহুত বছৰ আগতে এবাৰ হৈছিলে ৰাতিপুৱা সময়ত পূৰা চৰাই চিৰিকটি মানে যি দবা বজোৱা সময়ত যেনেকুৱা এটা শব্দ হয় তেনেকুৱা শব্দ হৈ পেলাই চৰাই চিৰিকটি ঘৰলৈ ৰিটাৰ্ণ আহি গৈছিলে একদম লগগালক ৰাতি হৈ গৈছিলে আৰু সেই তেনেকুৱা এটা সূৰ্যগ্ৰহণ আৰু নহ'ব বুলি কৈছিলে কিন্তু আজি আকৌ একেধৰণৰ সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে এতিয়া আৰু সেই সূৰ্যগ্ৰহণৰ মানে এতিয়া চাওক কালাৰটো অলপমান হয়তো কেমেৰাত ধৰিব নোৱাৰিব কালাৰটো অলপমান চেঞ্জ হৈ গৈছে কালাৰটো আৰু সেই তেনেকুৱা ধৰণৰ যদি সূৰ্যগ্ৰহণ হয় তেতিয়া ভাল লাগিব বহুত আমাৰ মাজত মই দেখাবলৈ চেষ্টা কৰিম এতিয়া কথা হ'ল সূৰ্যগ্ৰহণ কেনেধৰণে হয় যিধৰণে চন্দ্ৰ পৃথিৱীৰ চাৰিওফালে ঘূৰে পৃথিৱীও সূৰ্যৰ চাৰিওফালে ঘূৰে যি সময়ত আহি একেডাল ৰেখাত উপস্থিত হয়হি চন্দ্ৰ সূৰ্য আৰু পৃথিৱী সেই সময়তে হয় সূৰ্যগ্ৰহণ আপোনাক এখন স্ক্ৰীনশ্বট দিম সেই স্ক্ৰীনশ্বটখন চালে আপুনি ভালদৰে বুজি পাব কেনেধৰণে সূৰ্যগ্ৰহণ এইবাৰ লাগিছে আমাৰ কেনেধৰণে বা সূৰ্যগ্ৰহণ হয় সূৰ্যটো মানে এফাল নাইকিয়া হৈ গৈছে কাঁচি জন্তুৰ নিচিনা হৈ গৈছে আৰু মই বৰ্তমান ৰেকৰ্ডিং কৰি আছোঁ এতিয়া গোলাঘাটৰ পৰা এতিয়া সময় হৈছে প্ৰায় 12:40-45 হৈছে সূৰ্য গ্ৰহণ লাগিছে আমাৰ ইয়াতে মই বৰ্তমান কেমেৰাৰ আগত এখন এক্সৰে দি পেলাই এইটো ৰেকৰ্ডিং কৰি আছোঁ আৰু সূৰ্যটো দেখা পাইছে অলপ কাঁচি জন্তুৰ নিচিনা হৈ গৈ আছে অলপ অলপকৈ হোৱাই নাছিলোঁ যে আমাৰ মানে অসমৰ পৰা এটা গোলাঘাটৰ পৰা ইমান ধুনীয়াকৈ সূৰ্যগ্ৰহণ দেখা পাম বুলি অইন যেতিয়া টাইম বেলেগ সময়ত হয় তেতিয়াতো আমি শুনা পাওঁ যে ইউৰোপৰ পৰা ক'ৰবাৰ পৰা দেখা পাইছে চাইনাৰ পৰা ক'ৰবাৰ পৰা দেখা পাইছে কিন্তু আজি আমাৰ পৰা সৌভাগ্য যে আমি গোলাঘাটৰ পৰা নিজ চকুৰে এনেকৈ এখন এক্সৰে পেপাৰ লৈ পেলাই আমি সূৰ্যগ্ৰহণ দেখিবলৈ পাইছোঁ যিবোৰ দেখিছনে আমাৰ যিমান ওচৰত সৰু সৰু ল'ৰা ছোৱালী আছে চবকে লগাই দিছোঁ চাবলৈ কেনেকৈ চোৱা যায় সুযোগতে এখন চাওক আমাৰ গাঁওখন আমাৰ গাঁও মুদৈ গাঁও এইবিলাক গৰু চৰি আছে আৰু এইফালে ডাৱৰ ডাৱৰ হৈ আছে তেতিয়া এইটো একদম নতুনকৈ বনোৱা ৰাস্তা অলপ দিনৰ আগত বনাই হৈছে এইটো আমাৰ নামঘৰটো আৰু আপোনালোকে দেখা পাইছে অলপ অলপকৈ বাঢ়ি গৈ আছে আগতকৈ অলপ বেছি বাঢ়িলে প্ৰায় 80% যোৱালৈকে আমি দেখা পালোঁ তাৰপিছত আকৌ চাই আছোঁ এতিয়া বাঢ়ি গৈ আছে মানে নৰ্মেল অৱস্থালৈ ৰিটাৰ্ণ হৈ গৈ আছে আৰু এতিয়া নৰ্মেলি মই ৰেকৰ্ডিং কৰি আছোঁ পক' F1 মোবাইল হয় মোবাইলত আৰু ফ্ৰণ্টত এখন ডাৰ্ক এক্সৰে লৈ লৈছোঁ আৰু যিটো হৈছে এই যিটো কালাৰটো মানে নিজে যদি থাকে তেতিয়াহে মানে চাব পৰা যায় গম পোৱা যায় অনুভৱ কৰা যায় মানে নৰ্মেলি কেমেৰাত মানে কেমেৰাতো বিভিন্ন ধৰণৰ কালাৰ আহি যায় সেইটো কাৰণে কেমেৰাত মানে আপোনাক হয়তো মই বুজাব নোৱাৰিম যে কেনেকুৱা এটা কালাৰ হৈছে মই ইমানেই কৈ থওঁ যে অলপ ধোঁৱা বৰণীয়া নিচিনা কালাৰ এটা আহি আছে অলপ ধোঁৱা বৰণীয়া নিচিনা মানে চবেই এক্সৰে লৈ পেলাই চবেই গম পাই গৈছে ঘৰত বিচাৰি বিচাৰি এক্সৰে উলিয়াইছে আৰু চবেই এক্সৰে লৈ লৈ চাই আছে চাওঁ মুন্না দেখুৱা এয়া মুন্না এক্সৰে লৈ পেলাই পূৰা চোৱাত ব্যস্ত একদম
তো বন্ধুসকল আপোনালোকে দেখা পালে অলপ অলপকৈ আমাৰ সূৰ্য গ্ৰহণ কমি কমি গৈ আছে আৰু অলপ দেৰি পাছত পুৰা সম্পূৰ্ণ সূৰ্য ওলাই পৰিব এতিয়া অলপমান বাকী আছেগৈ কমি কমি গৈ আছে আৰু আমি যেটো ভাবিছিলোঁ মই যেটো ভাবিছিলোঁ আশা কৰিছিলোঁ যে সম্পূৰ্ণৰূপে সূৰ্যটো ঢাক খাই যাব সেইটো ঢাক খাই নগ'ল সেইটো যদি ঢাক খাই গ'লহেঁতেন তেতিয়া আমি মানে পুৰা আন্ধাৰ হৈ গ'লহেঁতেন আমাৰ সেইটোকা মই তেনেকুৱা এটা পৰিৱেশ হ'ব বুলি ভাবি আছিলোঁ সেইটো নহ'ল আৰু ধন্যবাদ আপোনালোকক ভিডিঅ'টো চোৱাৰ বাবে আৰু কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব তলত আৰু থেংক ইউ চ' মাছ।